কি রোগত আক্রান্ত হয়েছে শিবসাগরের বিধায়ক অখিল গগৈ? বিধায়ক অখিল গগৈ বর্তমান স্বাস্থ্য কেনেকুয়া? মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় খবর ললে অখিল গগৈ। জি এম সি এইচর চিকিৎসকে মুখ্যমন্ত্রীক জানালে কি রোগত আক্রান্ত হয়েছে বিধায়কগী। Around that area where the tingling sensation may arise, we are thinking that a lesion where irritate kuri. He lesion to report analysis kuri le na. He was to ami zunkini ami up to what we can do we have done. MRI yes. MRI ki pale. MRI ke lesion to dekha ho sir. Blood vessel lesion which is slightly dilated. Cavernoma bhi koi. So is a cavernoma ta ulai se inside the brain. Temple mane the brain or picture. চিকিৎসকগৰাকীৰ ভাষ্য অনুসৰি বিধায়কজন সম্প্ৰতি কেভানোৰমা নামৰ এবিধ ৰোগত আক্ৰান্ত হৈছে। ইতিমধ্যে সম্পন্ন কৰা বিভিন্ন পৰীক্ষাত এই সম্পৰ্কে জানিব পৰা গৈছে বুলিও চিকিৎসকগৰাকীয়ে মুখ্যমন্ত্ৰীক জানিবলৈ দিয়ে। মুখ্যমন্ত্ৰীৰ ভাষ্যমতে সোনকালে আৰোগ্য হ'ব বিধায়কগৰাকী। চিকিৎসাৰ বাবে দিল্লীলৈ নিয়াৰ প্ৰয়োজন নাই বুলিও ক'লে মুখ্যমন্ত্ৰী শৰ্মাই। মোৰ লগত ভালকৈ কথা বতৰা পাতিছে, কিন্তু তেওঁৰ বেছিকেলি অকণমান ইয়াত আহাৰ দিনাখন শৰীৰৰ বাওঁফালে কষ্ট অনুভৱ কৰিছিলে, এতিয়া লাহে লাহে তেওঁ মোক কৈছে বহুতখিনি ভাল পাইছে। তেনেকুৱা প্ৰয়োজন নাই, কিন্তু সাধাৰণতে কেতিয়াবা যদি দিল্লীত কিবা বেলেগ ৰাজনৈতিক কামত যায় বা বেলেগ কিবা কামত যায় তেতিয়া ছেকেণ্ড অপিনিয়ন এটা লোৱা বেলেগ কথা, কিন্তু একেবাৰে বেমাৰ দেখুৱাব বুলি দিল্লীত যাবলগীয়া বেমাৰ নহয়। কেভানোৰমা কেনেধৰণৰ? কেভানোৰমা হৈছে তেজৰ হীৰাৰ অস্বাভাৱিক ঠোপ। এই ঠোপটো ফাটি নোযোৱালৈ বিশেষ ডাঙৰ সমস্যা নহয়, কিন্তু ফাটিলে জটিল পৰিস্থিতি হ'ব পাৰে। এই ৰোগত মূলতঃ মস্তিষ্ক আৰু ৰাজহাড়ৰ শিৰাত হয়। কেভানোৰমা ৰোগবিধ প্ৰতি 4 লাখৰ ভিতৰত এজনৰ হয়। কেভানোৰমাৰ লক্ষণ আৰু তীব্ৰতা ইয়াৰ অৱস্থানৰ ওপৰত নিৰ্ভৰ কৰে। কেভানোৰমাৰ সাধাৰণ লক্ষণসমূহ হ'ল মূৰৰ বিষ, মৃগীৰোগ সদৃশ চিজাৰ, স্নায়ুজনিত ক্ষতি, অংগ দুৰ্বলতা, দৃষ্টিশক্তি বা ভাৰসাম্যৰ সমস্যা, স্মৃতি শক্তি আৰু মনোযোগৰ সমস্যা, মগজুৰ ৰক্তক্ষৰণ, ষ্ট্ৰোক হ'ব পাৰে, মেৰুদণ্ডৰ আঘাত। জানিব পৰা মতে সৰুকালতে অখিল গগৈ গ্ৰেড 2 ফেটি লিভাৰ আৰু কেভানোৰমা সদৃশ ৰোগ ধৰা পৰিছে। কেভানোৰমাৰ বাবে অখিল গগৈৰ শৰীৰৰ বাওঁ অংশত জিনজিননি হোৱা বুলি জানিব পৰা গৈছে। প্ৰাপ্ত তথ্য অনুসৰি এই বছৰতে এইটো তেওঁৰ দ্বিতীয়বাৰলৈ শৰীৰৰ বাওঁ অংশত এনেধৰণৰ জিনজিননিত ভুগিছে। যিহেতু এই ৰোগৰ ঔষধি চিকিৎসা নাই, ইয়াৰ একমাত্ৰ চিকিৎসা হৈছে অস্ত্ৰোপচাৰ, সেয়েহে হয়তো অচিৰে অখিল গগৈ অস্ত্ৰোপচাৰো কৰা হ'ব। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।